नमस्कार बंधु बान्धवी स्वागतम जानाइछो पुनर मोर चेनेलटोले एतिया मैं आपनालोगक आज नतुन एटा स्कलारशिपर आपडेट दिबोले आहिलु ए स्कलारशिपटो आपनालोके 10,000 टका सहाय्य लाभ करिबो तो जी होकोले अपना लोगोर SSLC पास करी से जी होकोले HS पास करी से 5,000 टका तो तीनी बसोरिया अपना लोगोर जी तो अपना लोगे जरी HS कंप्लीट करी से तो तार बाबे डिग्री पोही ऐसे तो तीनी बसोर अपना लोगो 8,000 टका कोई दिया हबो तो ए बसोर 8,000 कोई दिया हबो तो तीनी बसोर 8,000 के अपना लोगे पाबो तो अपना लोगे जरी बेलेग कोर्सू करी ऐसे बा अपना लोगे PhD करी ऐसे MPhil करी ऐसे तो तेनुका क्षेत्र 25,000 30,000 35,000 तो एनुका के अपना लोगों अमाउंट दिया हबो तो अपना लोगे जो दी जी कुन धोना कोचिंग कोई ऐसे तो टार बाबे अपना लोगों अमाउंट दिया हबो तो की स्कॉलरशिप तो टार भी खा अपना लोगों मुझे हॉबी है कोई दिस अपना लोगे ये नोटिस कौन सा हुआ पड़े और कारण एकों नोटिस है मैं वोटमान लोगे पैसू तो ये तो अपना लोगे यार बाबे प्रथम इलिजिबिलिटी হৈছে যে আপুনি সাহ জনজাতি হ'ব লাগিব তো আপুনি যদি সাহ জনজাতি স্টুডেন্ট হয় তেতিয়াহে আপুনি বা আপুনি সাহ জনজাতিৰ আপোনালোকে ব্যক্তি হয় স্টুডেন্ট হয় তেতিয়াহে আপুনি ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব তো ইয়াৰ বাবে যদি আপুনি নবম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী হয় তেতিয়াহে আপোনালোকক বার্ষিক আপোনালোকক 3,000 টকা দিয়া হ'ব আৰু যদি আপুনি HSLC পাস কৰিছে তো আপোনাক তেতিয়াহে 10,000 টকা সাহায্য দিয়া হ'ব তো আৰু যদি আপুনি HS পাস কৰিছে তেতিয়া আপোনাক 5,000 টকা দিয়া হ'ব আৰু আপুনি স্নাতক মহলাত পঢ়ি থকা সময়ত আপোনালোকক বছৰিকে অৰ্থাৎ বছৰেকত আপোনালোকক 7,000 টকা লৈকে দিয়া হ'ব তো আপুনি যদি বেলেগ কোর্স কৰি থাকে তো তেনুকা ক্ষেত্ৰতো আপোনাক 25,000 টকা দিয়া হ'ব তো 25,000 পৰা 35,000 টকা পৰ্যন্ত দিয়া হ'ব तो ये स्कॉलरशिप तो विषय हबिशेष जानवे अपना www.siris.assam.in एनेके टाइप करिबो तो गूगल टाइप करिबो तो उलाय जाबो तो ये नोटिस खान जदि आपनालोक लागे तेहले आपनालोके मोक व्हाट्सएपत कमेंट करि जानाबो व्हाट्सएपत सरे व्हाट्सएपत मेसेज करिबो आपनालोके मोक मये नोटिस खान दि दिम किन्तु केवल सा जनजातीय शिक्षार्थी सकले हे स्कॉलरशिप तो बे इलिजिबल हय बाकी सकले जदि एतिया साय आसे जे मोक करिबो परिम आपनालोके इया बारे इलिजिबल नहबो तो ইয়াৰ বাবে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগে তো এই ওয়েবসাইটত গলে আপোনালোকে চাই লওক এই ওয়েবসাইটত গলে আপোনালোকে এপ্লাই কৰিব পাৰিব অনলাইন এপ্লাই আৰু ইয়াৰ বাবে আপোনালোকক কেৱল 40 টকা মাচুল লোৱা হ'ব অনলাইন এপ্লাই কৰাৰ বিনিময়ত আৰু ইয়াৰ বাবে লাষ্ট ডেট আপোনালোকৰ 31 অক্টোবৰ ৰখা হৈছে ইয়াৰ বাবে আপোনালোকক লাগিব PRC এটা বেংক একাউণ্ট লাগিব তাৰপিছত যে আপুনি সাহ জনজাতিৰ এজন ষ্টুডেণ্ট হয় সেইটো আপোনাক মানে সাহ জনজাতিৰ এটা শ্ৰমিকৰ ছাত্ৰ বা আপোনালোকৰ পুত্ৰ হয় তো তাৰ আপোনালোকৰ পুত্ৰ বা পুত্ৰী হয় তাৰ এখন প্ৰমাণ থাকিব লাগিব লগতে আপোনালোকৰ এখন ইনকম চাৰ্টিফিকেট থাকিব লাগিব যে আপোনাৰ ইনকম 5,00,000তকৈ তলত হয় তো আপোনালোকে যদি এই সকলোখিনি থাকে তেতিয়াহ'লে আপুনি ইয়াৰ বাবে এপ্লাই কৰিব পাৰে আৰু যদি আপোনাক নটিছখন লাগে আপোনালোকে মোক তলত কমেণ্ট কৰি জনাব মই আপোনালোকক এই নটিছখন দি দিম অথবা আপোনালোকে মোক হোৱাটছএপত ডেসক্রিপশনত হোৱাটছএপ নম্বৰ আছে আপোনালোকে মোক হোৱাটছএপত মেছেজ কৰিব মই আপোনালোকক লগে লগে এই নটিছখন দি দিম আপোনালোকে সকলোবোৰ ডিটেইলছ পঢ়ি ল'ব তো ধন্যবাদ সেইটোৱে আছিলে আজি ভিডিঅ'টো যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ